2319খন শিক্ষানুষ্ঠান আছে নিম্ন প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যায়লৈ ইয়াতে কৰ্মৰত প্ৰায় 20000 শিক্ষক কৰ্মচাৰী এই শিক্ষক কৰ্মচাৰী আৰু শিক্ষানুষ্ঠানখিনিৰ কাৰণে এই যিখন এতিয়া বিজেপি চৰকাৰ আৰু এই চৰকাৰখনৰ যিজন মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয় আচলতে এজন প্ৰতাৰক হিচাপে বিবেচিত হৈছে আমাৰ কাৰণে আমাক বারে বারে প্ৰতাৰণা কৰি থকা হৈছে আমাক প্ৰবঞ্চনা কৰি থকা হৈছে 2016 চনৰ নিৰ্বাচনী ইস্তাহাৰত বিজেপি দলে তেখেতসকলৰ ইস্তাহাৰত উল্লেখ কৰিছিল যে বিজেপি দল যদি চৰকাৰ গঠন কৰে বিজেপি দলে 45 দিনৰ ভিতৰত আমাৰ এই ফেঞ্চাৰ শিক্ষানুষ্ঠানখিনিক প্ৰাদেশিকৰণ কৰি ফেঞ্চাৰ শব্দটোৱে অসমৰ পৰা বিদায় দিব বুলি কৈছিল আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেতিয়া তেখেত নতুন বিজেপি তেখেত কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিয়ে তেখেতে শদিয়াৰ পৰা ধুবিলৈ যিমান নিৰ্বাচনী সভা কৰিছিল এই গোটেই সভাবিলাকত তেখেতে ভাষণত উল্লেখ কৰিছিল যে অসমৰ পৰা ফেঞ্চাৰ শব্দটো নোহোৱা কৰি দিব এই যিখিনি অৱশিষ্ট শিক্ষানুষ্ঠান এই শিক্ষানুষ্ঠানখিনিক প্ৰাদেশিকৰণ কৰিব অৱশিষ্ট যিখিনি বঞ্চিত শিক্ষক আছো বা কৰ্মচাৰী আছে এই শিক্ষক কৰ্মচাৰীখিনিক প্ৰাদেশিকৰণ কৰি অসমৰ পৰা এই সমস্যাটো নোহোৱা কৰিব কিন্তু সমান্তৰালভাৱে তেখেতসকলে কিন্তু তাৰ বিপৰীতে কাম কৰি থকা আমাৰ পৰিলক্ষিত হৈছে 2021 চনত নাম মাত্ৰ কিছু সংখ্যক শিক্ষকক প্ৰাদেশিকৰণৰ নামত টিউটৰ সজায় এতিয়া সেইটো এটা ডাঙৰ সমস্যা টিউটৰসকলে এতিয়াও আন্দোলনৰ কাৰ্যসূচী ল'ম ল'ম বুলি মানে তেওঁলোকে বিব্ৰত হৈ আছে সেই সময়তে আমাৰ যিখিনি বঞ্চিত হয় আমি এই আইনখনৰ 17-18 যিখন পথ প্ৰাধিকৰণ আইন এই আইনখনৰ আওতাৰ বাহিৰত থকা যিখিনি শিক্ষানুষ্ঠান আৰু শিক্ষক কৰ্মচাৰী আমি থাকিলোঁ এই শিক্ষক কৰ্মচাৰীখিনি আচলতে এতিয়া দিশহাৰা হৈছে এই শিক্ষক কৰ্মচাৰীখিনিক তেখেতসকলে আমাক দেখাত মৰা নাই কিন্তু আমাক আল্টিমেটলি তাৰমানে তেখেতসকলে মৃত্যুদণ্ড দিছে আমাক মাৰি পেলোৱাৰ নিচিনা এটা অৱস্থা হৈছে এই সময়টোতো তেখেতসকলে আমাৰ নামত কেৱল আলোচনাৰ নামত ললিপপ আৰু এনেধৰণে আমাক প্ৰতাৰণা কৰি আহিছে আমি এতিয়া আৰু এই চৰকাৰখনৰ গোটেই স্বৰূপটো আমি বুজি পাইছোঁ এই দলটোৰ কথাবিলাক বুজি পাইছোঁ আৰু তেওঁলোকে হয়তো ভাবিছে যে সংখ্যাত অতি তাকৰ গতিকে আমি কোনো নিৰ্বাচনী মানে নিৰ্বাচনৰ কাৰণে কোনো ফেক্টৰ নহয় আৰু সেইকাৰণে আমাক কোনোদিনে গুৰুত্ব দিয়া হোৱা নাই এইবাৰ আমি নিৰ্বাচনী যিটো যিখন নিৰ্বাচনী বতৰ সেই নিৰ্বাচনী বতৰত আমি আমাৰ যিখিনি বঞ্চিত প্ৰাদেশিকৰণৰ পৰা বঞ্চিত হৈ থকা শিক্ষক কৰ্মচাৰী আছোঁ আৰু আমাৰ পৰিয়াল আছে এই পৰিয়ালবিলাকে নিশ্চয় এটা ব্যতিক্ৰমী ভূমিকা আমি ল'ম অন্য আৰু সমান্তৰালভাৱে অহা 4 ডিচেম্বৰত আমি এইখন মানে পদ প্ৰাধিকৰণ যিখন আইন যিখন আইনক আমি আচলতে সদায় শিক্ষকক হত্যা কৰা আৰু বঞ্চিত কৰা আইন বুলি আমি ইতিমধ্যে অভিহিত কৰি আহিছোঁ এই আইনখনৰ পূৰ্ণাংগ সংশোধন যিবিলাক শিক্ষানুষ্ঠানৰ পৰা মধ্যাহ্ন ভোজন কৰ্তন কৰিছে মিড ডে মিল আৰু তাৰপিছত হেৰি বিনামূলীয়া পাঠ্যপুথি কৰ্তন কৰিছে বিনামূলীয়া সাজ পোছাক কৰ্তন কৰিছে বা বাইচাইকেল দিয়া নাই এই শিক্ষানুষ্ঠান আৰু ছাত্ৰ ছাত্ৰীসকলক সেইসমূহ সুবিধা পুনৰ দিবৰ বাবে দিয়াৰ দাবীত যেতিয়ালৈকে এইবিলাক পুনৰ দিয়াৰ আমি মানে নিশ্চিত মানে কাৰ্যকৰী ব্যৱস্থা আমি আমাৰ দৃষ্টিগোচৰ নহয় বা আমি আমাৰ অৱগত নকৰে চৰকাৰে তেতিয়ালৈকে অনিৰ্দিষ্ট কাললৈ আমি অহা 4 ডিচেম্বৰৰ পৰা অনশনৰ কাৰ্যসূচী লৈছোঁ সচলত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ গৈ আছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেখেতে সততে ভাৰতীয় সভ্যতা সংস্কৃতিৰ কথা কয় এই ভাৰতীয় সভ্যতা সংস্কৃতিত আমি এটা কথা জানো যে গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱ মহেশ্বৰ গুৰুদেৱ পৰম ব্ৰহ্ম তস্মৈ শ্ৰী গুৰুবেই নমঃ অৰ্থাৎ গুৰুৱে সৰ্বস্ব গুৰুক নমন কৰিব লাগে গুৰু আমাৰ পূজ্য আৰু এই গুৰুৱে এতিয়া অসমৰ নিচিনা এখন ৰাজ্যত এতিয়া এই মানে আধুনিকতাৰ ইমান উচ্চ শিখৰত এই মানুহবিলাকে অৱতৰণ কৰাৰ পিছতো আমি ফেঞ্চাৰ স্কুলৰ শিক্ষকখিনিয়ে ৰাস্তাত আহি আন্দোলন কৰিবলগীয়া অৱস্থা এটা হৈছে ইয়াৰ বাবে আমাৰ সভ্যতা সংস্কৃতিৰ কথা কোৱা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই মুকলিভাৱে এই কথাখিনি ক'ব বিচাৰিছোঁ এই সভ্যতা সংস্কৃতিত নপৰে নেকি যে আমি এই শিক্ষাগুৰুখিনি আমাক যে তেখেতে বাৰে বাৰে প্ৰবঞ্চনা কৰি আছে বাৰে বাৰে যে আমাক প্ৰতাৰণা কৰি আছে আমি যে মানে জীৱন সংগ্ৰামৰ লগত যে আমি যুদ্ধ কৰি থাকি জীয়াই থকাৰ কাৰণে জীয়াই থকাৰ তাৰণাত আমি যে যুদ্ধ কৰি থাকিব লগা হৈছে আমাক কিয় এই চৰকাৰখনে এই সভ্যতা সংস্কৃতি মুখ্যমন্ত্ৰীয়ে কোৱা মাননীয় মুখ্যমন্ত্ৰীয়ে কোৱা সভ্যতা সংস্কৃতিৰ ভিতৰত আমাক অন্তৰ্ভুক্ত কৰি অৰ্থাৎ তেখেতে কোৱা যি সংস্কৃতি এই সংস্কৃতিৰ ভিতৰত আমাক লৈ আমাক প্ৰাদেশিকৰণৰ ব্যৱস্থা তেওঁলোকে কিয় নকৰে
এটো তেখেতৰ ওপৰত প্ৰশ্ন আৰু এটা প্ৰশ্ন মই কৰিব মোৰ তেখেতক আগতেও মই প্ৰশ্ন কৰিছো যে তেখেতে যদি আমাক প্ৰাদেশিকৰণ নকৰে তেতিয়াহলে মুকলিভাৱে ক'ব লাগে মুকলিভাৱে কৈ আমাৰ জিবিলাক শিক্ষানুষ্ঠানৰ অনুমতি আৰু স্বীকৃতি আছে বিভাগীয় অনুমতি স্বীকৃতি আছে বিভাগীয় অনুমতি স্বীকৃতিবিলাক তেখেতে কোন চৰকাৰৰ দিনত কোন শিক্ষামন্ত্ৰীৰ শিক্ষামন্ত্ৰিত্বত দিছিল এই কথাখিনি স্পষ্ট কৰিব লাগে আমি জানো যে 2001 চনৰ পিছত অধিক সময় মাজে মাজে দুইজন শিক্ষামন্ত্ৰী হৈছিল যদিও তেওঁলোক অতি কম সময়ৰ কাৰণে কিন্তু অধিকখিনি সময়ে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী পদত আছিল তেখেতৰ শিক্ষামন্ত্ৰিত্বৰ দিনতে আমি এই শিক্ষানুষ্ঠানখিনিয়ে অনুমতি স্বীকৃতি পাইছোঁ আৰু 2022 চনৰ 20 অক্টোবৰত তেখেতে আমাক মাতিনিও আমাক এই বিষয়ত আলোচনা কৰি তেখেতে প্ৰাদেশিকৰণ কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছিল 2023 চনৰ 12 এপ্ৰিল তাৰিখত শিক্ষামন্ত্ৰীয়ে মাতিনি আমাৰ লগত মান্যত কৰিছিল যে প্ৰাদেশিকৰণ কৰা হ'ব মধ্যাহ্ন ভোজন পুনৰ আকৌ শিক্ষানুষ্ঠানবিলাকত দিয়া হ'ব পাঠ্যপুথি দিয়া হ'ব বা অন্যান্য সুবিধাবিলাক ছাত্ৰ ছাত্ৰীসকলকো দিয়া হ'ব শিক্ষকখিনিক বা কৰ্মচাৰীখিনিকো প্ৰাদেশিকৰণ কৰা হ'ব বুলি আমাৰ লগত মান্যত কৰিছিল গতিকে এই কথাবিলাক আচলতে যদি তেওঁলোকে সঁচা মানসিকতাৰে কৰিছে তেওঁ অতি শীঘ্ৰে কাৰ্যকৰী ব্যৱস্থা হাতত ল'ব লাগে অন্যথা আমাৰ শিক্ষকসকল ৰাষ্ট্ৰপথলৈ ওলাই আহিব এতিয়া আমি অন্তত জীয়াই থাকিব লাগিব আমাৰ পৰিয়ালবিলাক জীয়াই থাকিব লাগিব গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় শিক্ষামন্ত্ৰী মহোদয় আৰু বৰ্তমান যিখন চৰকাৰ এই চৰকাৰখনক মই সেইটোৱে আহ্বান জনাম ধন্যবাদ বৰ্তমান সময়ত অসমৰ শিক্ষা কোন দিশে গৈ আছে সেইটো হয়তো আপোনালোকে নিজে গম পাইছে বৰ্তমান সময়ত অসমত বহুকেইখন বহু প্ৰাইভেট স্কুলে এতিয়া স্থান লাভ কৰিছে বা প্ৰাইভেট স্কুলে বহুত ছাত্ৰ ছাত্ৰী যাব লৈছে আচলতে এই যিসকল চৰকাৰী শিক্ষক বা অপ্ৰাদেশিককৃত যিসকল শিক্ষক সেইসকলে আন্দোলন কৰি থকাৰ বাবে আচলতে সেইসমূহ প্ৰাইভেট স্কুলে এতিয়া আগভাগ ল'বলৈ পাৰিছে নেকি বাৰু নহয় নহয় এইবিলাক কিছুমান মানে তথ্যগত কিছুমান কাৰণ আছে এতিয়া কাৰণবিলাক হ'ল চাওক চৰকাৰী স্কুলৰ যিটো ব্যৱস্থা এই ব্যৱস্থাবিলাক বহু স্কুলত আজিৰ তাৰিখতো এজনীয়া শিক্ষকে দি শিক্ষানুষ্ঠানবিলাক চলি আছে গতিকে এজনীয়া প্ৰাথমিক নিম্ন প্ৰাথমিকত গতিকে এজনীয়া শিক্ষকে দি যেতিয়া শিক্ষানুষ্ঠান এখন চলিব সি তাতে বিষয় আছে 6টা ক্লাছ আছে 5টা গতিকে 5টা বিষয় পঢ়াবৰ কাৰণে যদি এজন শিক্ষক দিয়া হয় মই অভিভাৱক হিচাপে তাতে মই ছাত্ৰ ছাত্ৰী কিয় দিম আচলতে চৰকাৰী শিক্ষানুষ্ঠানসমূহত ছাত্ৰ ছাত্ৰীৰ এতিয়া নোহোৱা হোৱাৰ বা ছাত্ৰ ছাত্ৰী কমি যোৱাৰ মূল কাৰণটো হ'ল চৰকাৰী শিক্ষা ব্যৱস্থা বা চৰকাৰখন চৰকাৰখন আৰু মাননীয় যিজন শিক্ষামন্ত্ৰী বৰ্তমানৰ যিজন শিক্ষামন্ত্ৰী বা বিগত দিনৰ যিবিলাক শিক্ষামন্ত্ৰী এই শিক্ষামন্ত্ৰীকেইজনৰ বা শিক্ষা বিভাগৰ যিবিলাক উচ্চপদস্থ বিষয়া তেওঁলোকে নতুনকৈ চিন্তা চৰ্চা কৰিব লাগে প্ৰাইভেট স্কুলৰ যিটো আৰ্হি এই প্ৰাইভেট স্কুলৰ আৰ্হিত চৰকাৰী মানে শিক্ষানুষ্ঠানসমূহৰ মানে ব্যৱস্থাবিলাক কৰিলে নিশ্চয় প্ৰাইভেট স্কুলতকৈ চৰকাৰী স্কুলত কাৰণ চৰকাৰী স্কুলত টেট শিক্ষক আছে বা ডি এল এড পাছ কৰা শিক্ষক আছে বা বি এড পাছ কৰা শিক্ষক আছে উপযুক্ত শিক্ষক আছে কাৰণটো হ'ল এজন শিক্ষকে কোনো কাৰণত 5টা ক্লাছত ক্লাছ কৰিব নোৱাৰে গতিকে প্ৰাইভেট স্কুলত কিন্তু দৰমহা কম হ'লেও প্ৰাইভেট স্কুলবিলাকত প্ৰতিটো ক্লাছত প্ৰতিটো শ্ৰেণীকোঠাত এজন শিক্ষক থাকে প্ৰতিটো বিষয়ৰ এজন শিক্ষক থাকে আৰু সেইকাৰণে প্ৰাইভেট স্কুলত আচলতে ল'ৰা ছোৱালী দিয়া অভিভাৱকবিলাক যে বেছি প্ৰাইভেট স্কুলৰ ওপৰত বেছি অনুৰাগী হৈছে বা বেছি আগ্ৰহ হৈছে প্ৰাইভেট স্কুলত ল'ৰা ছোৱালী পঢ়োৱাৰ কাৰণে কাৰণ হ'ল যুক্তিগত কাৰণ হ'ল সেইটো মানে বাকী কিন্তু যিবিলাক চৰকাৰে যিবিলাক আইনৰ দোহাই দি যে 30:1 যে 30জন ছাত্ৰ ছাত্ৰীৰে থাকিলে এজন শিক্ষক দিয়ে আচলতে এইটো মোৰ মতে বা আমাৰ মতে ভুল আইনখনত আচলতে কথাটো এনেকুৱা হ'ব লাগে যে উচ্চতম সংখ্যা ছাত্ৰ ছাত্ৰীৰ উচ্চতম সংখ্যা শ্ৰেণীটোত 30জনতকৈ বেছি থাকিলে 2জন শিক্ষক আৰু এজনৰ ওপৰত ন্যূনতম এজন শিক্ষক থাকিলে এজন ছাত্ৰ ছাত্ৰী থাকিলেও তাতে এজন শিক্ষক দিব লাগে গতিকে এতিয়া চৰকাৰখনে সেই কথাখিনি ওলোটা কৰিছে যে শিক্ষানুষ্ঠানখনত 30জন ছাত্ৰ ছাত্ৰী লৈছে আচলতে 30জন ছাত্ৰ ছাত্ৰী হ'লেও তাতে 5টা ক্লাছ থাকে এতিয়া 5টা শ্ৰেণী হিচাপত আচলতে শিক্ষক দিব লাগে শ্ৰেণী হিচাপত যিদিনাই চৰকাৰী বিদ্যালয়সমূহত শিক্ষক এজনকৈ এজন প্ৰতিটো শ্ৰেণীত এজনকৈ শিক্ষক নিযুক্তি দিব তেতিয়াই চাব প্ৰাইভেট স্কুলবিলাকৰ প্ৰাইভেট স্কুলবিলাকৰ পৰা ল'ৰা ছোৱালী আনি দিল্লীত যেনেদৰে দিল্লীত এতিয়া প্ৰাইভেট স্কুলৰ পৰা ল'ৰা ছোৱালীবিলাক আনি চৰকাৰী স্কুলত
নামভৰ্তি কৰাই দিছে আমাৰ অসমতো তেনেকুৱা এটা অৱস্থা হ'ব কিন্তু চৰকাৰখনে মই বুজাত আৰু তেওঁলোকৰ যি মানে যিবিলাক কাৰ্যব্যৱস্থা এই কাৰ্যব্যৱস্থাবিলাকৰ আমাৰ যি পৰিলক্ষিত হৈছে তাৰ পৰা আমি এই কথা বুজি পাইছোঁ যে চৰকাৰখনে শিক্ষা ব্যৱস্থাটো প্ৰায় 80% মানে ব্যক্তিগতকৰণ কৰাৰ কাৰণে ব্যক্তিগতকৰণ কৰাৰ কাৰণে আচলতে যিমানবিলাক কৰিবলগীয়া মানে ব্যৱস্থা এই ব্যৱস্থাবিলাক চৰকাৰখনে কৰি আছে চৰকাৰী শিক্ষানুষ্ঠানবিলাকৰ কেনেদৰে উন্নতি হ'ব কেনেদৰে শিক্ষানুষ্ঠানবিলাক ভাল হ'ব তাৰ কোনো কিন্তু মানে তথ্যগতভাৱে কোনো ব্যৱস্থা তেওঁলোকে লোৱা নাই চৰকাৰৰ সদিচ্ছাৰ অভাৱ চৰকাৰখনৰ সদিচ্ছা মই অকণমান আগতে কৈছোঁ যে আমি সংখ্যাত তাকৰ চৰকাৰখনৰ সদায় ভোটৰ অংক আৰু ভোটৰ অংকতে আপোনালোকে গম পাইছে যে অসমত এতিয়া মানে গোটেই অসমীয়া মানুহবিলাকক এলেহুৱা কৰাৰ যিটো মানে কাৰ্য যিবিলাক আঁচনি যে ফটুৱা কিছুমান আঁচনি মই ফটুৱা আঁচনি বুলিয়ে কৈছোঁ যে আঁচনিবিলাক লৈ মানে গোটেই অসমীয়া মানুহখিনিক এলেহুৱা কৰাৰ দিশত মানে গৈ আছে মানে অৰুণোদয় আঁচনি এনেকুৱা এইবোৰ ধৰণৰ যিবিলাক আঁচনিৰ কাৰণে এতিয়া অসমীয়া মানুহে কাম কৰিবলৈ এৰি দিছে কেৱল মাহৰ মূৰত অৰুণোদয় আঁচনি বা বিনামূলীয়া চাউল এইবিলাকৰ আশাত মানে মানুহে কামক যিটো কৰ্মসংস্কৃতি এই কৰ্মসংস্কৃতিটো অসমৰ পৰা নোহোৱা হৈ গৈছে তেওঁলোকে কেৱল ভোটৰ অংক ভোটৰ হিচাপত তেওঁলোকে আঁচনিবিলাক লয় এতিয়া আচলতে মানৱতাৰ বা সামাজিক যি কাম বা সমাজ মানে সমাজখনৰ উন্নয়নৰ কাৰণে যিবিলাক আঁচনি ল'ব লাগে সামগ্ৰিক যিবিলাক সমাজ উন্নয়নৰ যিবিলাক কাম এই কামবিলাক আচলতে তেওঁলোকে নকৰি গাছৰ পুলি ৰোৱাৰ নিচিনা বা মানে অদ্ভুত ধৰণৰ কিছুমান মানে আঁচনি লৈ চৰকাৰখনে বিভিন্ন ধৰণে অৰ্থ ব্যয় কৰি আছে কিন্তু প্ৰকৃতাৰ্থত মানৱ সম্পদ গঢ়া যিখিনি শিক্ষক এই শিক্ষক কৰ্মচাৰীখিনি আপোনালোকে দেখিব যে আজিৰ পৰা 10 বছৰ আগত ল'ৰা মানে অভিভাৱকবিলাকে চৰকাৰী স্কুলত মানে ছাত্ৰ ছাত্ৰী নামভৰ্তি কৰাই নিদিছিল ফেঞ্চাৰ স্কুলত দূৰত হ'লেও ফেঞ্চাৰ স্কুলতহে নামভৰ্তি কৰাই দিছিল কাৰণ ফেঞ্চাৰ স্কুলত কি হয় মানে শিক্ষাৰ ব্যৱস্থাটো ভাল আছিল এতিয়া ফেঞ্চাৰ স্কুলত যথেষ্ট ল'ৰা ছোৱালী আছে ফেঞ্চাৰ স্কুলতো যথেষ্ট ল'ৰা ছোৱালী আছে কিন্তু চৰকাৰী স্কুলৰ পৰা ল'ৰা ছোৱালী আনি এতিয়া অভিভাৱকবিলাকে মানে প্ৰাইভেট স্কুলত দিয়া হৈছে মূল কাৰণটো হ'ল যে প্ৰাইভেট স্কুলত বিষয় হিচাপত শিক্ষক আছে এই বিষয় হিচাপত বা শ্ৰেণীকোঠা হিচাপত যিদিনাখনলৈ চৰকাৰে শিক্ষকৰ ব্যৱস্থা কৰিব নোৱাৰিব তেতিয়ালৈকে আমাৰ প্ৰাথমিক বা উচ্চতৰ পৰ্যায়ত প্ৰাথমিক বা উচ্চতৰ পৰ্যায়ত আমাৰ শিক্ষা ব্যৱস্থাটো কোনো কাৰণতে ভাল নহয় চৰকাৰে আপোনালোকক মেনেজ কৰাৰ চেষ্টা কৰে চলাই নেকি চাওক আমাৰ মাজৰে ইতিমধ্যে আমি গম পাইছে যে আমি যোৱা 26 জুলাইত আমি দিল্লীৰ যন্ত্ৰ মন্ত্ৰত আমি এটা প্ৰতিবাদী কাৰ্যসূচী লৈছিলোঁ এই প্ৰতিবাদী কাৰ্যসূচীটোত কাৰ্যসূচীৰ পিছতে চৰকাৰৰ অকণমান বিবুধিত পৰা যেন আমাৰ অনুমান হৈছিল চৰকাৰে আমাক পাৰিগ্ৰহণ কৰিবৰ কাৰণে কাৰ্যকৰী ব্যৱস্থা ল'বই লাগিব এনেকুৱা এটা ধাৰণা আমাৰ মানে মনলৈ আহিছিল আৰু সেই সময়তে আমি যোৱা 5 ছেপ্টেম্বৰত আমাৰ শিক্ষক দিৱসটো আমি প্ৰতাৰণা দিৱস হিচাপে পালন কৰিম বুলি ভাবিছিলোঁ এইকাৰণে ভাবিছিলোঁ আমি যিহেতু আমাৰ শিক্ষকসকলক প্ৰতাৰণা কৰি আছে এই ফেঞ্চাৰ বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীখিনিক প্ৰায় 20-30 বছৰ আমাৰ মাজৰ পৰা প্ৰায় এতিয়ালৈ 400ৰো অধিক শিক্ষকে আত্মহত্যা কৰিলে প্ৰায় 2000ৰো অধিক শিক্ষকে বিনা বেতনে অৱসৰ ল'লে এতিয়াও আমাৰ গ্ৰুপবিলাকত আমাৰ বাতৰি আহে আজিও এজন বিজ্ঞানৰ শিক্ষক চিকিৎসাৰ অভাৱত মৃত্যুবৰণ কৰিবলগীয়া হ'ল তেখেতৰ মানে কম বয়সতে অকালতে গতিকে এনেকুৱা পৰিস্থিতিবিলাক আমাৰ হৈ আছে গতিকে এনেকুৱা সময়ত আমি যেতিয়া প্ৰতাৰণা দিৱস হিচাপে পালন কৰিব ওলাইছিলোঁ শিক্ষক দিৱসটো সেই প্ৰাক মুহূৰ্তত আমাৰ মাজৰে কেইজনমান শিক্ষকক আমি বিশিষ্ট সূত্ৰে গম পাইছোঁ যে আমাৰ মাজৰে কেইজনমান শিক্ষকক চৰকাৰী পক্ষই মানে মেনেজ কৰি আমাৰ শিক্ষক সমাজক মানে ফেঞ্চাৰ স্কুলৰ যিখন শিক্ষক সমাজ যিটো আমাৰ সদৌ অসম অপাৰিকৃত শিক্ষক সমাজৰ সংস্থা এই সংস্থাটোক মানে ভাগ ভাগ কৰাৰ এটা ৰাজনীতি চৰকাৰে বা চক্ৰান্ত অৰ্থাৎ চৰকাৰ জড়িত হৈছে মই এই ক্ষেত্ৰতে মই আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে মাননীয় শিক্ষামন্ত্ৰী বা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে আপোনালোকে সমস্যা সমাধানৰ বিপৰীতে আমাৰ সংস্থাটোক চেদেলি বেদেলি কৰাৰ যিটো অপচেষ্টা সেই অপচেষ্টাটো নকৰিব শিক্ষকসকলে যিদিনা বুজি পাব যে আপোনালোকৰ প্ৰচেষ্টাতে আমাৰ শিক্ষকসকলক চেদেলি বেদেলি কৰা হৈছে তাৰপিছত আপোনালোকে ক'ত লুকাব আপোনালোকৰ এদিন এটা দিন আহিব আমাৰ জনসাধাৰণে বিচাৰ কৰাৰ দিন এটা আমাৰ হাতত এদিন আহিব সন্মুখত নিৰ্বাচন আহি আছে আমি নিৰ্বাচনৰ সময়ত আপোনালোকক এনেকুৱা কথাবিলাকৰ উচিত